বিবাহপাশত আবদ্ধ হ'ল জনপ্ৰিয় অভিনেত্ৰী আশা ভোঁহতলৈ। নিজৰ ছ'চিয়েল মিডিয়াৰ হেণ্ডেলত কেইখনমান ফটো আপলোড কৰিছে আশা ভোঁহতলৈ নিজৰ স্বামীৰ সৈতে। ছ'চিয়েল মিডিয়াত আপলোড কৰা এই ফটোসমূহৰ পৰাই অনুৰাগীসকলে গম পাইছে জনপ্ৰিয় অভিনেত্ৰী আশা ভোঁহতলৈ ইতিমধ্যে বিবাহপাশত আবদ্ধ হৈছে বুলি। জনপ্ৰিয় অভিনেত্ৰী আশা ভোঁহতলৈ অভিনয় চাই আপোনালোকে কেনে পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে সকলোৱে আশীৰ্বাদ কৰিব যাতে অভিনেত্ৰীগৰাকীৰ যুগ্ম জীৱন অতি সুন্দৰভাৱে পাৰ হৈ যায়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল। যিমান পাৰে সিমান শ্বেয়াৰ কৰক। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত তেওঁলোকৰ কেইখনমান ফটো আপোনালোকলৈ আগবঢ়ালোঁ। ধন্যবাদ।